এটা আপুনি চাই আছে DY 365 ডিজিটাল মহাযুদ্ধত এটা বিপদত পৰিছে ইজৰাইল বিফল হৈছে ইজৰাইলৰ এয়াৰ ডিফেন্স সিস্টেম সংখ্যা কমি আহিছে ইজৰাইলৰ আইৰণ ডোমৰ আৰু দেখিবলৈ পোৱা গৈছে হিজবুলে অহৰহ আক্ৰমণ চলাইছে উত্তৰ ইজৰাইলত এতিয়া হাহাকাৰময় পৰিস্থিতি ভয়ংকৰ আক্ৰমণ ইজৰাইলৰ কাৰ্মিয়েল চহৰত ৰকেট নিক্ষেপ কৰিছে হিজবুলাই বহুতৰে গুৰুত্বপূৰ্ণ খবৰ জনাইছে মহাযুদ্ধত বিপদত পৰিছে ইজৰাইল আৰু বিফল হৈছে ইজৰাইলৰ এয়াৰ ডিফেন্স সিস্টেম সংখ্যা কমি আহিছে ইজৰাইলৰ আইৰণ ডোমৰ হিজবুলাৰ আক্ৰমণত উত্তৰ ইজৰাইলত হাহাকাৰ ইজৰাইলৰ কাৰ্মিয়েল চহৰত ৰকেট নিক্ষেপ হিজবুল্লাৰ 40টাৰো অধিক ৰকেটেৰে আক্ৰমণ আৰু এই ঘটনাত আহত হৈছে কেইবাগৰাকীও লোক আৰু সমগ্ৰ উত্তৰ ইজৰাইলত এতিয়া যুদ্ধৰ চাইৰেন বজা দেখিবলৈ পোৱা গৈছে শুনিবলৈ পোৱা গৈছে আচলতে দেখিবলৈ পোৱা গৈছে বৰ্তমান সময়ত ইজৰাইলত এক হাহাকাৰময় পৰিস্থিতি হিজবুল্লাই অহৰহ ৰকেট নিক্ষেপ কৰিছে মহাযুদ্ধত বিপদত পৰিছে ইজৰাইল বিফল হৈছে ইজৰাইলৰ এয়াৰ ডিফেন্স সিস্টেম সংখ্যা কমি আহিছে ইজৰাইলৰ আইৰণ ডোমৰ হিজবুল্লাৰ আক্ৰমণত উত্তৰ ইজৰাইলত এতিয়া হাহাকাৰময় পৰিস্থিতি অহৰহ ৰকেট নিক্ষেপ কৰি আহিছে গতিকে বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে 40টাৰো অধিক ৰকেটেৰে আক্ৰমণ আৰু এই ঘটনাত সমগ্ৰ ঘটনাত এতিয়া আহত হৈছে কেইবাগৰাকীও লোক আৰু যাৰ ফলত ইজৰাইলত বাজিছে যুদ্ধৰ চাইৰেন সমগ্ৰ উত্তৰ ইজৰাইলত এতিয়া ভয়ংকৰ পৰিস্থিতি বিৰাজ কৰিছে কি হ'ব ইজৰাইলৰ কি পৰিস্থিতি হ'ব কেনেধৰণে আচলতে প্ৰত্যুত্তৰ দিব তাক লৈ চিন্তা বৰ্তমান সময়ত হিজবুল্লাই অহৰহ ৰকেট নিক্ষেপ কৰি আছে হিজবুল্লাৰ পক্ষত আছে বহু শক্তিশালী দেশ আৰু বৰ্তমান সময়ত উত্তৰ ইজৰাইলত ভয়ংকৰ আক্ৰমণ চলাইছে 40টাৰো অধিক ৰকেটেৰে আক্ৰমণ যাৰ ফলত সমগ্ৰ ইজৰাইলত এতিয়া যুদ্ধৰ চাইৰেন বজা পৰিলক্ষিত হয় বিফল হৈছে বৰ্তমান সময়ত ইজৰাইলৰ এয়াৰ ডিফেন্স এফালে ইজৰাইলে যুদ্ধ আচলতে বন্ধ কৰিব বিচৰা নাই যুদ্ধ কৰি আছে ইজৰাইলৰ তৰফৰ পৰা আক্ৰমণ চলি আছে কিন্তু বৰ্তমান সময়ত বিপদত পৰিছে কাৰণ চাৰিওফালৰ পৰা ইজৰাইলক ঘেৰি দিয়া হৈছে ঘেৰি তোলা হৈছে য'ত বহু শক্তিশালী দেশ এতিয়া থিয় হৈছে ইজৰাইলৰ বিপৰীতে ইজৰাইলৰ বিৰুদ্ধে এতিয়া যুদ্ধত নামিব পাৰে বহু দেশ আৰু দেখিবলৈ পোৱা গৈছে মহাযুদ্ধত বৰ্তমান সময়ত বিপদত পৰিছে ইজৰাইল বিফল হৈছে ইজৰাইলৰ এয়াৰ ডিফেন্স সিস্টেম হৌথি বিদ্ৰোহীয়ে আক্ৰমণ চলাইছে হিজবুল্লাই আক্ৰমণ চলাইছে হামাছ সন্ত্ৰাসবাদীৰ আক্ৰমণ আৰু ইৰাণেও চলোৱা আক্ৰমণৰ ফলত এতিয়া ইজৰাইল বৰ্তমান সময়ত বিপদত পৰিছে আৰু পুনৰবাৰ হিজবুল্লাই 40টাৰো অধিক ৰকেটেৰে আক্ৰমণ কৰে উত্তৰ ইজৰাইলত আৰু সমগ্ৰ উত্তৰ ইজৰাইল এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে সমগ্ৰ উত্তৰ ইজৰাইলত যুদ্ধৰ চাইৰেন বজা পৰিলক্ষিত হয় মহাযুদ্ধত এতিয়া বিপদত পৰিছে ইজৰাইল অকলশৰীয়া হৈ পৰিছে ইজৰাইল বিফল হৈছে ইজৰাইলৰ বৰ্তমান সময়ত এয়াৰ ডিফেন্স সিস্টেম সংখ্যা কমি আহিছে ইজৰাইল ইজৰাইল আইৰণ ডোমৰ গতিকে কি কৰিব ইজৰাইলে কেনেধৰণে প্ৰত্যুত্তৰ দিব কি হ'ব ইয়াৰ পৰিণতি তাক লৈ এতিয়া চিন্তা আৰু এনেধৰণে যুদ্ধ অব্যাহত থাকিলে কি হ'ব তাৰ শেষ পৰিস্থিতি আচলতে তাক লৈ বিশ্ববাসী শংকিত হৈ পৰিছে হিজবুল্লাৰ আক্ৰমণত উত্তৰ ইজৰাইলত বৰ্তমান সময়ত হাহাকাৰময় পৰিস্থিতি যুদ্ধৰ চাইৰেন বজা শুনিবলৈ পোৱা গৈছে আৰু বৰ্তমান সময়ত যেন ধ্বংসস্তূপত পৰিণত হৈছে উত্তৰ ইজৰাইল আৰু পুনৰবাৰ হিজবুল্লাই 40টাৰো অধিক ৰকেটেৰে আক্ৰমণ চলায় আৰু কেইবাগৰাকীও লোক আহত হোৱা পৰিলক্ষিত হৈছে য'ত বাৰে বাৰে আচলতে আহ্বান জনোৱা হৈছিলে ইৰাণৰ তৰফৰ পৰা আহ্বান জনাইছিলে সাধাৰণ জনতাক স্থানান্তৰিত কৰিবলৈ বা সেই স্থানৰ পৰা আঁতৰি যাবলৈ কিন্তু দেখিবলৈ পোৱা গৈছে যুদ্ধ আচলতে হাম কটা নাই যুদ্ধ এতিয়াও অব্যাহত আছে ইজৰাইলে অহৰহ আক্ৰমণ চলাইছে হামাছ সন্ত্ৰাসবাদীক আচলতে সম্পূৰ্ণৰূপে শেষ কৰাৰ যি প্ৰতিশ্ৰুতি বান্ধি লৈছিলে সেই প্ৰতিশ্ৰুতি শেষ নকৰা পৰ্যন্ত ইজৰাইল শান্ত হোৱা নাই কিন্তু তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ ইজৰাইলক চাৰিওফালৰ পৰা এতিয়া ঘেৰি তুলিছে য'ত হিজবুল্লাই আক্ৰমণ চলাইছে হৌথি বিদ্ৰোহী আক্ৰমণ চলাইছে তাৰ সমান্তৰালকৈ যদি আমি চাওঁ হামাছ সন্ত্ৰাসবাদী আৰু ইৰাণেও কিন্তু আক্ৰমণ চলাইছে আৰু পুনৰবাৰ ইজৰাইলৰ ওপৰত এতিয়া হিজবুল্লাই 40টাৰো অধিক ৰকেটেৰে আক্ৰমণ চলাই উত্তৰ ইজৰাইলত ধ্বংসস্তূপত পৰিণত হৈছে উত্তৰ ইজৰাইল আৰু কেইবাগৰাকীও সাধাৰণ জনতা আহত হোৱা পৰিলক্ষিত হয় সমগ্ৰ উত্তৰ ইজৰাইলত এতিয়া চাইৰেন বজা আমি শুনিবলৈ পাইছোঁ মহাযুদ্ধত এনেধৰণে এতিয়া অকলশৰীয়া হৈ পৰিছে ইজৰাইল বিপদত হৈ পৰিছে ইজৰাইল কি ধৰণে প্ৰত্যুত্তৰ দিব কাৰণ দেখিবলৈ পোৱা গৈছে সংখ্যা কমি আহিছে ইজৰাইলৰ
আইরন টমৰ হিজবুল্লাৰ আক্ৰমণত উত্তৰ ইজৰাইলত হাহাকাৰ পৰিস্থিতি গতিকে এই যুদ্ধ কি হ'ব ইয়াৰ শেষ পৰিস্থিতি তাক লৈ কিন্তু বিশ্ববাসী বৰ্তমান সময়ত সংকিত হৈ পৰিছে আৰু পুনৰবাৰ ইজৰাইলৰ কাৰ্মিয়েল চহৰত ৰকেট নিক্ষেপ হিজবুল্লাৰ 40টাৰো অধিক ৰকেট নিক্ষেপ কৰিছে বুলি জানিব পৰা গৈছে বহু লোক আহত হৈছে সমগ্ৰ উত্তৰ ইজৰাইলত এতিয়া সাইৰেন বজা যুদ্ধৰ সাইৰেন বজা পৰিলক্ষিত হয় এই ঘটনাত কেইবাগৰাকীও লোক আহত হোৱা পৰিলক্ষিত হৈছে যত দেখিবলৈ পোৱা গৈছে এতিয়া ধ্বংসস্তূপত যেন ইজৰাইলৰ বহু চহৰ হিজবুল্লাৰ আক্ৰমণত উত্তৰ ইজৰাইলত এতিয়া হাহাকাৰ পৰিস্থিতি সংখ্যা কমি আহিছে ইজৰাইলৰ আইৰন টমৰ এফালে ইজৰাইল আচলতে শান্ত হোৱা নাই যুদ্ধ বন্ধ কৰাৰ নাম লোৱা নাই কিন্তু তাৰ বিপৰীতে এয়া দেখিবলৈ পাইছে আপোনালোকে হামা সন্ত্ৰাসবাদী হৌথি বিদ্ৰোহী ইৰাক হিজবুল্লাই একেৰাহে আচলতে আক্ৰমণ চলাইছে যাৰ ফলত বিপদত পৰিছে ইজৰাইল আৰু এইবাৰ উত্তৰ ইজৰাইলত হিজবুল্লাই কৰা আক্ৰমণৰ ফলত ধ্বংসস্তূপত পৰিণত হৈছে বহু লোক আহত হৈছে 40টাৰো অধিক ৰকেট নিক্ষেপ কৰা পৰিলক্ষিত হয় আৰু সমগ্ৰ উত্তৰ ইজৰাইলত এতিয়া বাজি আছে যুদ্ধৰ সাইৰেন